যোৱা পৰহি আপোনাৰ আমাৰ ভাইটি গাড়ী এখন লৈ কেনে গুৱাহাটীত ভাড়া মাৰে। হয়, সেইখন গাড়ী আপোনাৰ দিনটো ভাড়া মাৰিছে। ভাড়া মাৰি কেনে ৰাতি 9 বজাত আনি কেনে গাড়ীখন তেতেলীয়া ৰাস্তাৰ ছাইডত পাৰ্কিং কৰি কেনে থৈ দিয়ে। হয়, তাৰপৰা গাড়ীখন ৰাতি 12 বজালৈকে আছে। তাৰপিছত 12 বজাৰ পিছত চাওঁ গাড়ীখন নাই, অচিনাকি দুৰ্ব্যক্ত আহি কেনে গাড়ীখন চুৰ কৰি লৈ যায়। তাৰপিছত সেইদিনা ৰাতিপুৱাই আমি গোচালা থানাত এখন ইজাহাৰ দাখিল কৰিছোঁ। এতিয়ালৈকে গাড়ীখনৰ কোনো সুসূত্ৰ পোৱা নাই? নাই পোৱা, এতিয়ালৈকে গাড়ীখন একো সুসংখ্যক পোৱা নাই। তাৰপিছত আমি পুলিচ প্ৰশাসনক অকণমান অনুৰোধ জনাইছোঁ আমাৰ বস্তুখিনি যাতে অলপ সোনকালে ওলাই দিয়াৰ কাৰণে চেষ্টা কৰে।